Hello everyone, কি খবৰ খবৰ নিশ্চয় ভাল প্ৰিন্সি মেকআপ আৰ্টিষ্ট অইনতা ব্লগলৈ আকৌ পুনৰবাৰ স্বাগতম জনাইছো সকলোকে আৰু আজি লৈ আহিছো নাৰিকলৰ লাড়ু ৰেচিপি এটা কিয়নো লৈ আহিছো কিছুমান নাৰিকলৰ লাড়ু বনালে ভাঙি যায় আৰু ঢিলা হয় আৰু বগা নহয় ফটফটীয়া হেহে ভাবিছো ৰেচিপিটো শেয়ার কৰো আহকচোন চাও ভিডিওটো আৰু নতুন ভিডিওছ যদি চাই আছে প্লিজ সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লাইক কমেন্ট কৰি জনাব তেন্তে আহক ভিডিওটো চাও আৰু লৈ লৈছো মই নাৰিকল দুটা ফালি ধুনিয়াকে আৰু গোটেই কিটা মই ধুনিয়াকে ৰুকনিৰে ৰুকি লম ৰুকি লোৱা নাৰিকলখিনিত এনেকৈ চেনি দি লম নাৰিকলখিনিত যিমানখিনি নাৰিকল সিমানখিনি জোখ অনুযায়ী চেনিখিনি আমি দি ল'ব লাগিব চেনিখিনি দি ধুনীয়াকৈ সানি ল'ম এতিয়া নাৰিকলখিনি গোটেই চেনিখিনি যাতে মিক্স হৈ যায় মিলি যায় নাৰিকলখিনিৰ লগত সেয়েহে ধুনীয়াকৈ সানি ল'ম নাৰিকলখিনি ধুনীয়াকৈ আনি লৈ পিনে ঢাকি পিনে থৈ দিম নহ'লেও আধা ঘণ্টা এঘণ্টামান মই ঢাকি পিনে থৈ দিম আৰু মই ৰেডি কৰি ল'লোঁ এয়া লৈ ল'লোঁ গেছ ওচৰতে আৰু এইফালে লৈ ল'লোঁ কেৰাহী এটা আৰু এটা আখন এতিয়া মই গেছটো চলাই ল'ম জ্বলাই ল'ম জ্বলাই লৈ পিনে বনাম ষ্টাৰ্ট কৰিম আৰু নাৰিকলখিনি চাই লওঁ কি হৈ আছে নাছে ধুনীয়াকৈ আকৌ এবাৰ এনেকৈ সানি ল'ম নাৰিকলখিনি আৰু এনেকৈ লৈ ল'লোঁ কেৰাহী এটা আৰু এইফালে লৈ ল'লোঁ নাৰিকলখিনি আৰু এতিয়া মই বনাম বাপৰে ভোককৈ ধৰিছে পাই কঁকালৰ লিখন এইবিলাক ইমান ধুনীয়া পাকঘৰ নাই গেছ আৰু গেছৰ ফ্লেমটো মই একেবাৰে কমাই দিছোঁ মই চপাই নল'লোঁ দিছোঁনে কেৰাহীটো গৰম নহওঁতে দি দিছোঁ কাৰণ যদি বেছি গৰম হৈ যায় তেন্তে নাৰিকলখিনি তলি ধৰি ল'ব পাৰে আৰু ৰঙচুৱা পৰি যাব সেইকাৰণে মই এনেকৈ দি লৈছোঁ আৰু গেছৰ ফ্লেমটো মই একেবাৰে কমাই লৈছোঁ ল' ফ্লেমত দি লৈছোঁ আৰু এয়া মই লৰাই আছোঁ যাতে তলিত ধৰি নাযায় নাৰিকলখিনি কোনোবা ইয়াত ইলাচি আৰু কিবা ইউজ কৰিব পাৰে বাট মই কৰা নাই চিম্পলকৈ বনাইছোঁ আৰু দেখিছেনে এয়া তলিত নধৰাকৈ মই ধুনীয়াকৈ লৰাই আছোঁ ঘনাই ঘনাই লৰাই আছোঁ দেখিব পাৰিছে একেবাৰে তলিত ধৰা নাই মই ভালকৈ দেখুৱাই দিছোঁ অকণো যাতে তলিত নধৰে আৰু নাৰিকলৰ লাডুখিনি বনোৱা সময় হৈ অহাৰ লগে লগে এটা ধুনীয়া নাৰিকলৰ ভাজাৰ এটা গোন্ধ আহিব সেইটোতে গম পাব নাৰিকলখিনি হৈ গৈছেহি অলৰেডি আৰু হাতেৰেও চুই চাব পাৰে আঠাটো হৈছেনে নাই যদি নাই হোৱা তেন্তে আৰু অকণমান লৰাই বগাই লৈ পিনে তাৰপিছত লাড়ু কৰিব পাৰে আৰু মোৰ লাডু বনোৱা সময় হৈ গৈছেহি আৰু এতিয়া মই নমাই ল'ম নমাই লৈ পিনে ধুনীয়াকৈ লাডুকেইটা বনাম চাই থাকিব এনেকৈ মই লাহে লাহে গোটেই নাৰিকলখিনি লাড়ু কৰি ল'ম ধুনীয়াকৈ আৰু ইয়াত মই নাৰিকলৰ লাডুখিনি ধুনীয়াকৈ সজাই লৈছোঁ কাঁহীখনত দেখিব পাৰিছে নাৰিকলৰ লাড়ু আচলতে নেক্সট দিনাখনহে টান হৈ পৰে সেয়েহে মই অকণমান ক্লিপ আপোনালোকলৈ আগবঢ়াইছোঁ চাওকচোন
নারিকলৰ লাড়ু বনায় এইয়া দেখিছেনে কিমান ধুনিয়া বগা ফটফটিয়া হৈছে আৰু আপোনালোকেও বনাব পাৰিব মোৰ দৰে নারিকলৰ লাড়ু ঘৰতে খুব সহজতে ঠিক আছে আজিলে ইমানে আৰু কেনে পালে জনাব লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব বাই বাই